হে গাইজ, কি খবৰ? আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। মইতো ইনষ্টাগ্ৰাম একাউণ্ট হয়, ফ'ল' কৰি ল'ব। ব'লক তেতিয়াহ'লে আমি ভিডিঅ'টো আজি আৰম্ভ কৰোঁ। জনপ্ৰিয় চেলিব্ৰিটিসকলে দীপাৱলী কেনেদৰে কাৰ লগত উদযাপন কৰিলে তাৰে কিছুমান ভাল লগা মুহূৰ্ত আপোনালোকলৈ বুলি আগবঢ়ালোঁ। ভিডিঅ'টো শেষলৈকে চাই যাব। ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব। তেজে তুমি হুয়া।